হেল্ল', এই ভিডিঅ'টো একজেক্টলি মই বনালোঁ কিহৰ কাৰণে, কাৰণ মোক বহুতে সুধি আছিল যে এডমিট কাৰ্ডৰ যিটো একদম তলৰ ফালে চিলেবাছ হিচাপে কিবা এটা লিখা আছে, একজেক্টলি সেইটোৱে পঢ়িম নে তাৰ বাহিৰে এক্সট্ৰা কিবা পঢ়িব লাগিব। চ' মই ভাবোঁ যে এই কুৱেশ্যনৰ আনচাৰটো বহুত সোনকালে দি দিয়াটো খুবেই ইম্পৰ্টেণ্ট, যিহেতু এতিয়া আজিৰ পৰা খুব বেছি 10-11 দিনহে বাকী আছে, তাৰ বাহিৰে বেলেগ যিকেইজনৰ পিছফালে টাইম শ্লট পৰিছে, মানে 17-15-20 তাৰিখে যিকেইজনৰ পৰিছে সেইকেইজনৰ কাৰণেতো কোনো প্ৰব্লেম নাই, কিন্তু 10 তাৰিখে যিকেইজনৰ এক্সাম ডেট, সেইকেইজনৰ কাৰণে অলপ প্ৰব্লেম হৈ যাব পাৰে। চ' তো মই আনচাৰটো সোনকালে দি দিওঁ। আনচাৰটো হ'ল যে বেছি পঢ়িবই লাগিব, সেই একজেক্টলি সেইখিনি পইণ্ট পঢ়িলে নহ'ব, তাৰ বাহিৰে এক্সট্ৰা পঢ়িব লাগিব। তাতে চাবচোন লাষ্টৰ ETC বুলি লিখা আছে, মানে এটচেট্ৰা, আৰু এক্সট্ৰাকৈ পঢ়িবই লাগিব, মানে সেইটো জাষ্ট এক্সাম্পল, দেট ইজ চিম্পলি এন এক্সাম্পল, যিটো পৰা আমি আইডিয়া ল'ব পাৰোঁ যে একজেক্টলি কি ধৰণৰ কুৱেশ্যনখিনি পঢ়িব লাগিব। মই কম্পিউটাৰৰ কাৰণে একজেক্টলি মই চাজেষ্ট কৰিম যে আৰিহন্তৰ যিটো কম্পিউটাৰ এৱাৰনেছ বুকখন আছে সেইটো পঢ়িব পাৰে, বা নেক্সট লুচেণ্টৰ যিখন কম্পিউটাৰৰ কিতাপ আছে সেইটো পঢ়িব পাৰে। লুচেণ্টৰ একচুৱেলি বেলেগ বেলেগ চিৰিজকেইটা, গোটেইকেইটা চিৰিজে মই পাৰ্চনেলি বহুত বেছি এপ্ৰিচিয়েট কৰোঁ, ভাল হয়। কেমিকেল অপাৰেটৰৰ কাৰণে যিখন কিতাপ আছে সেইটোও পঢ়িব পাৰে, সেইটো এটা ভাল হয়। লুচেণ্টৰ গোটেইখিনি চিৰিজেই ভাল, নট অনলি ইন দ্য ফিল্ড অফ কম্পিউটাৰ অনলি, সেনেকুৱা কোনো কেছ নাই যে অকল কম্পিউটাৰ পৰ্চনটোৱে পঢ়িব লাগিব, বাকীখিনিও পঢ়িব পাৰে, বা বাকী কিবা এক্সামৰ কাৰণে যদি প্ৰিপেয়াৰ কৰি আছে সেইখিনিও পঢ়িব পাৰে, কোনো প্ৰব্লেম নাই, বেটাৰ হয় মানে। চ' মই ইয়াতে জুনিয়ৰ এছিষ্টেণ্টৰ কাৰণে স্পেচিয়েলি লুচেণ্ট আৰু আৰিয়েণ্টা যিটো কম্পিউটাৰ এৱাৰনেছ আছে সেইখন স্পেচিয়েলি মই ফ'ল' কৰোঁ, মানে কি আৰু চাজেষ্ট কৰোঁ। অনলাইনো কিনিব পাৰে, কিন্তু অনলাইন এতিয়া কিনিলেতো বহুত বেছি টাইম লাগি যাব, আহি নাপায়। চ' বেটাৰ যদি কিতাপ কিনা নাই তেতিয়াহ'লে গৈ লৈ মাৰ্কেটৰ পৰা কিনি লওক সোনকালে, আৰু যদি প্ৰিভিয়াছ ইয়াৰ্ছ যদি কুৱেশ্যনছ ক'ৰবাৰ পৰা কালেক্ট কৰিছে সেইখিনিও কৰিব পাৰে, নহয় ইউটিউবতো এভেইলেবল বহুতখিনি ভিডিঅ' আছে, সেইখিনিও চাব পাৰে, নহ'লে গুগলো কৰিব পাৰে, আপ টু ইউ, মানে যেনেকৈ যি কৰে আৰু চাই লওক, কোনো প্ৰব্লেম নাই। কিন্তু কথাটো হ'ল যে য়েছ, এক্সট্ৰা পঢ়িব লাগিব মেথছৰ কাৰণে। মেথছৰ মানে কি আৰু, কোৱান্টিটেটিভ এপ্টিটিউডৰ কাৰণে স্পেচিয়েলি 15-20 চেপ্টাৰ্ছ ফ'ল' কৰিব লাগিব। কমেণ্টত জনাওক, সেইখিনিও মই লিংক হিচাপে এটা দি দিম, সেইখিনিও চাব পাৰিব। কমেণ্টত যদি হাইলাইট কৰে যে সেইখিনিও লাগিব বুলি, তেতিয়াহ'লে মই সেইখিনিও দি দিম। অইল জিকে কেইটামান ফিল্টাৰ কৰি থৈছিলোঁ, সেইখিনিও অলপ অলপকৈ দি যাম, সেইখিনিও চাব পাৰিব। মেটেৰিয়েল হিচাপে, প্ৰিমিয়াম মেটেৰিয়েল হিচাপে কেইটামান মই ফুল বেগত আপলোড কৰি থৈছোঁ, সেইখিনিও চাব পাৰিব। ইফ ইউ ৱান্ট টু ডিছকাছ সামথিং মোৰ, ইউ কেন বি দ্য পাৰ্ট অফ ফুল বেগ অলছ' দেট ইজ অলছ' বেটাৰ ৱে অফ ডিছকাছিং সামথিং। হা, মই বাৰে বাৰে প্ৰমোট কৰি আছোঁ যেন লাগে মোক কেতিয়াবা, সেইকাৰণে মই ফুল বেগৰ কথা বেছিকৈ ক'বলৈ অলপ বেয়া পাওঁ, কিন্তু য়েছ, ইট ইজ আ গুড প্লেটফৰ্ম এণ্ড ইউ আৰ ফ্ৰী টু ইউজ দেট ৱেবছাইট। মইতো ৱেলকামেই কৰিম এনি টাইম, বহুত কেইজনে অলৰেডি ৰেজিষ্টাৰ কৰিলে, মোৰ দেন 10,000 পিপল আছে তাত। চ' মোৰ কাৰণে এইটো এটা কি ক'ব, ব্লেছিংছ। চ' আল্টিমেটলি এনেকুৱা লাগে যে য়েছ, মই কিবা এটা দিব পাৰিছোঁ নিজৰ পাব্লিকক, নহয় জানো, এতিয়া অল টুগেডাৰ মোৰ ওচৰত এতিয়া 2200টা ফেমিলি আছে। আৰু যদি ভিডিঅ'কেইটা ভাল পায় তেতিয়াহ'লে লাইক কৰি দিব, চেনেল ছাবস্ক্ৰাইব কৰি দিব, যাতে মোৰ আৰু ডাঙৰ ফেমিলি হয় আৰু মই কিবাকিবি আৰু প্ৰভাইড কৰিব পাৰোঁ। মই একচুৱেলি বহুত কিবাকিবি আৰু প্লেনিং কৰি আছোঁ, চ' ইন ফিউচাৰো মই বহুতখিনি বস্তু নিজৰ ফালৰ পৰা ডেফিনেটলি প্ৰভাইড কৰিম। এতিয়া এইখিনি আছিল অইলৰ কাৰণে, ইন ফিউচাৰ মই বেলেগ এক্সামৰ কাৰণেও প্ৰিপেয়াৰ কৰি আছোঁ, SSC হওক বা IBPS হওক বা SBIৰ যিখিনি PO লেভেলৰ আছে সেইখিনিও মই ডেফিনেটলি এৰেঞ্জ কৰিম। গোটেইখিনি মেটেৰিয়েল, ৱেডাৰ ইট ইজ একাডেমিক অৰ কম্পিটিটিভ এক্সাম, গোটেইখিনি এৰেঞ্জ কৰিম। যদি কোনোবাই বেলেগ এক্সামৰ কাৰণে ৰেডি কৰি আছে, যেনে JEE হ'ল বা NEETৰ এক্সাম হ'ল বা আদাৰ এক্সামছ, মই গোটেইখিনি মেটেৰিয়েলে ৰেডি কৰি আছোঁ। চ' হোপ ফৰ দ্য বেষ্ট, প্ৰিপেয়াৰ কৰক। আকৌ এবাৰ ৰিভাইজ কৰাই দিম যে অকল সেইখিনি নাচাব, তাৰ বাহিৰে এক্সট্ৰা চাব, বহুত ইম্পৰ্টেণ্ট। কাৰণ সেইটো জাষ্ট এক্সাম্পল দিছে যে আমি লোৱাৰ ডিফিকাল্টি লেভেলৰ কুৱেশ্যনছ ছেট কৰিম, সেইটোহে ক'ব খুজিলে। চ' এট লাষ্ট এইটো কথা ক'ম যে চেনেলটো ছাবস্ক্ৰাইব কৰক আৰু এই ভিডিঅ'টো অলপ শ্বেয়াৰ কৰি দিয়ক, যাতে যাৰ যিটো ডাউট লাগি আছে যে অকলে সেইখিনিয়ে পঢ়ি যাম হৈ যাব বুলি, নহ'ব। থেংক ইউ ভেৰি মাছ, আকৌ লগ পাম নেক্সট ভিডিঅ'টোত। গুড লাক।